নমস্কার আপলু সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ লৈ স্বাগতম জনাইছো আপোনালোকৰ বাৰু আয়ুষ্মান ভাৰত কাৰ্ডখন আছেনে নাই কমেন্ট এটা কৰি জনাব আপোনালোকৰ যদি আয়ুষ্মান ভাৰত কাৰ্ডখন আছে নতুবা আপোনালোকে যদি এতিয়া পৰ্যন্ত আয়ুষ্মান ভাৰত কাৰ্ডখন বনুৱা নাই তেন্তে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে আপোনালোকে হয়তো জানে যদিহে আপোনালোকৰ আয়ুষ্মান কাৰ্ডখন থাকে তেন্তে আপোনালোকে আয়ুষ্মান কাৰ্ডৰ জৰিয়তে বিনামূলীয়াকৈ 5 লাখ টকাৰ চিকিৎসা কৰিব পাৰে যদি আপোনালোকৰ পৰিয়ালটিৰ উপাৰ্জন কম বেছি পৰিমাণে হয় আৰু আপোনালোকৰ যদি কিবা এটা ডাঙৰ বেমাৰ হয় আৰু আপোনালোকে সেই বেমাৰ চিকিৎসা কৰিবৰ কাৰণে আপোনালোকৰ হাতত যদি পৰ্যাপ্ত পইচা নাথাকে তেন্তে আয়ুষ্মান ভাৰত কাৰ্ডখনে আপোনালোকক যথেষ্ট পৰিমাণৰ সহায় কৰে তো সেইকাৰণে আপোনালোকৰ যদি আয়ুষ্মান ভাৰত কাৰ্ড বৰ্তমানলৈকে বনোৱা নাই তো আপোনালোকে শীঘ্ৰেই বনাই লওক তো বন্ধু বান্ধৱীসকল আপোনালোকৰ কাৰণে ওলোৱা সেই ভাল খবৰটোনো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে আপোনালোকৰ কাৰণে এটা নতুনকৈ ভাল খবৰ যিসকলৰ আয়ুষ্মান কাৰ্ড আছে বা যিসকলৰ নাই সকলোৰে কাৰণে এটা ভাল খবৰ ওলাইছে তো ভিডিঅটো সম্পূৰ্ণকৈ চাই থাকক মই শ্ৰী পাঞ্জী গগৈ আপোনালোকে চাই আছে আপুনি নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই প্লিজ লাইক এটা কৰিবলৈ একেবাৰেই নাপাহৰিব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক যাতে আপোনালোকে নিতৌ পাই থাকে আপোনাৰ যদি আয়ুষ্মান কাৰ্ড এতিয়ালৈকে নাই তেন্তে চিন্তা কৰিব নালাগে এতিয়া আপোনালোকে নিজে আয়ুষ্মান কাৰ্ড বনাব পাৰিব বুলি জনাইছে আৰু লগতে আপোনালোকে যদি অলৰেডি আয়ুষ্মান কাৰ্ড বনাই ৰাখিছে তেন্তে আপোনালোকে এটা বেনিফিট লাভ কৰিব বুলি জনাইছে এতিয়াৰে পৰা কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনাইছে যে আয়ুষ্মান কাৰ্ডৰ বাবে এতিয়া নতুনকৈ এটা এপ্লিকেশ্যন মুকলি কৰিছে মানে মোবাইলত যে থাকে এপ্লিকেশ্যন তো সেই এপ্লিকেশ্যন মুকলি কৰিছে তো সেই এপ্লিকেশ্যনৰ জৰিয়তে এতিয়াৰে পৰা বহুতো সুবিধা লাভ কৰিব আমাৰ ভাৰতৰ প্ৰত্যেকজন নাগৰিকে সেই এপ্লিকেশ্যনটোৰ জৰিয়তে আয়ুষ্মান কাৰ্ড যাৰ নাই তেওঁলোকে সেই এপ্লিকেশ্যনটোৰ জৰিয়তে সহজতে আয়ুষ্মান কাৰ্ড বনাব পাৰিব আৰু যিসকলৰ অলৰেডি আয়ুষ্মান কাৰ্ড আছে তেওঁলোকে সেই আয়ুষ্মান এপ্লিকেশ্যনটোৰ জৰিয়তে বিশেষ সুবিধা লাভ কৰিব বুলি জনাইছে এতিয়া কিনো সুবিধা লাভ কৰিব যাৰ কাৰণে নেকি মই আপোনালোকৰ বাবে এই ভিডিঅ'টো বনাব লগা হ'ল কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনোৱা অনুসৰি সেই এপ্লিকেশ্যনটোত যেতিয়াই আপোনালোকে সেই আপোনালোকৰ আয়ুষ্মান কাৰ্ডখনৰ দি লগ ইন কৰিব লগ ইন কৰাৰ পাছতেই আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখিবলৈ পাব য'ত আপোনালোকে প্ৰথমেই দেখা পাব যে আপোনালোকে এম্বুলেঞ্চৰ ফেচিলিটি আপোনালোকে সেই এপ্লিকেশ্যনটোৰ জৰিয়তে লাভ কৰিব পাৰিব বুলি জনাইছে এতিয়া ধৰি লওক আপোনালোকে এম্বুলেঞ্চ বুক কৰিব লাগে ঠিক আছে তো আপোনালোকে কোনোবা এখন জেগাত আছে তো আপোনাৰ ওচৰত যেনিবা এম্বুলেঞ্চৰ নাম্বাৰ নাই তো আপোনালোকে সেই এম্বুলেঞ্চ অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ঢেৰ অপশ্যন পাই যাব এম্বুলেঞ্চৰ তাৰে ভিতৰত যিখন নেকি অপেন থাকিব সেইখন আপোনালোকে লৈ আপোনালোকে যাব পাৰিব আপোনালোকৰ চিকিৎসালয়লৈ ইয়াৰ পাছতে আপোনালোকে দেখা পাব অন্য এটা ইণ্টাৰফেচ যিটোত আপোনালোকে দেখা পাব কেইবাটাও ডিটেইলছ প্ৰথমটো হৈ গ'ল আপোনালোকে নিজৰ প্ৰফাইলটো চাব পাৰিব মানে আয়ুষ্মান কাৰ্ডখন চাব পাৰিব দ্বিতীয় অপশ্যন হৈ গ'ল ৱালেট ডিটেইলছ মানে আপোনালোকে হয়তো জানে যে প্ৰত্যেকজন নাগৰিককে 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা পইচা দিয়া হয় তো সেই 5 লাখ টকাটো ইয়াতে পইচা ৰূপে থাকিব এই ৱালেটত তাৰপাছত আপোনালোকে ৰিচেণ্টলি যি নেকি আপোনালোকে চিকিৎসা কৰিলে তাৰ আপোনালোকে ডিটেইল চাব পাৰিব যে ক'ত ক'ত আপোনালোকৰ কিমান টকা পইচা কাটিলে ট্ৰিটমেণ্টৰ নামত আৰু লগতে আপোনালোকে হস্পিটেল চাৰ্চ কৰিব পাৰিব যে আপোনালোকৰ এৰিয়াত কিমানখন হস্পিটেল বৰ্তমান আয়ুষ্মান কাৰ্ডৰ লগত লিংক হৈ আছে মানে আয়ুষ্মান ভাৰতৰ লগত কিমানখন হস্পিটেল লিংক হৈ আছে আৰু কোনখন হস্পিটেলত গ'লে আপোনালোকে বেটাৰ চিকিৎসা লাভ কৰিব সেইটো আপোনালোকে চাৰ্চ কৰিব পাৰিব আৰু আটাইতকৈ যিটো নেকি ভাল ব্যৱস্থা কৰি দিছে সেইটো হৈছে আপোনালোকে কি বেমাৰত খৰচা কৰিলে পইচাটো নহ'লে এইবিলাকে কি কৰি দিয়ে তো জি টি বিল বনাই দিয়ে কিন্তু আপোনালোকে চাব পাৰিব যে আপোনালোকে যে ইয়াতে পইচাটো খৰচা কৰিলে আপোনালোকৰ পৰা কি ট্ৰিটমেণ্টৰ নামত তেওঁলোকে পইচা ল'লে এতিয়া ডাইৰেক্টলি যেতিয়া নেকি নিজে পইচা পে' কৰা হয় তেতিয়া ধৰি লওক গম পোৱা যায় ৰিচিপ্টখন চাব পাৰি কিন্তু তেওঁলোকে যেতিয়া নেকি অলৰেডি কি কৰিব চৰকাৰৰ পৰা পইচা পাব তেওঁলোকে জি টি বিল বনাই দিবও পাৰে গতিকে কি ক্ষেত্ৰত তেওঁলোকে কিমান টকা ধৰিলে সেই বস্তুটো আপোনালোকে ট্ৰিটমেণ্টৰ ডিটেইলছত গৈ চাবগে পাৰিব তাৰপাছতে আছে আপোনালোকে ইয়াতে চাব পাৰিব ৱালেট ডিটেইলছত যে আপোনালোকে ৰিচেণ্টলি যি নেকি বেমাৰ দেখাইছিলে
তাত আপোনালোকে কিমান টকা খৰচা কৰিলে আৰু আপোনালোকৰ কিমান টকা অলৰেডি এভেইলেবল বেলেন্স আছে আপোনালোকৰ হাতত হেয়া ডিটেইলছ আপোনালোকে চাব পাৰিব তো আপোনালোকে সেই ডিটেইলছ মৰমে আপোনালোকে নেক্সট জোত যাব তাতে আপোনালোকে চিকিৎসা কৰিব পাৰিব বুলি জনাইছে তো এই এপ্লিকেশনটোৰ জৰিয়তে বিশেষকৈ মানে আমাৰ বিলাকৰ কাৰণে যথেষ্ট পৰিমাণৰ সুবিধা হ'ব নহলে হস্পিটেল বিচাৰি ফুৰিব লাগে এম্বুলেন্স বিচাৰি ফুৰিব লাগে ক'ত পাম ক'ত নাপাম তো এইবিলাকৰ চিন্তা আৰু নাথাকিব ইয়াত আপোনালোকে এই এপ্লিকেশনটোত লগ ইন কৰি লোৱাৰ লগে লগে সকলোবিলাক ডিটেইলছ আপোনালোকে অট'মেটিকলি তাৰ পৰাই লাভ কৰিব বুলি জনাইছে এই এপ্লিকেশনটো বৰ্তমান সময়ত বেটা ভাৰ্চনত আছে মানে এই এপ্লিকেশনটো বৰ্তমান টেষ্টিং পৰ্যায়ত আছে গতিকে আপোনালোকে ডাউনলোড কৰি চাব লগ ইন কৰি চাব আপোনালোকৰ হয়তো খোল খায়ো যাব পাৰে এই বৰ্তমান হয়তো মানে ধৰি লওক টেষ্ট কৰি থকা হৈছে সকলোবিলাক বস্তু ডেভেলপ কৰিব লাহে লাহে তো এই এপ্লিকেশনটোৱে শেষলৈ গৈ আমাক যথেষ্ট পৰিমাণৰ সহায় কৰিব তো বন্ধু বান্ধৱীসকল আপোনালোকৰ আয়ুষ্মান কাৰ্ড আছে নে নাই সেইটোৱে লাষ্টত আকৌ এবাৰ কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানেই আছিলে খবৰটো জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পাৰ খাইছিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম